নমস্কাৰ, গুড ইভিনিং সকলোকে। আমাৰ কাংকান ধেমাজি সন্ধিয়া লাইভলৈ আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ ছাতি ধৰ্ষৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত, ডিব্ৰুগড়ত ল'ব পাৰিব, ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত, গুৱাহাটীত ল'ব পাৰিব, গুৱাহাটীৰ বেলতলা ৱাইৰলেছ KFC অপজিটত। আৰু লাইভটো উপলব্ধ কৰি আৰম্ভ কৰি যাওঁ। এযোৰা হৈছে পিয়ৰ টছৰ, খুবেই ধুনীয়া যোৰা। কিমান আছিলে বুলি কৈছিলে? এই কাপোৰযোৰ ল'ব পাৰিব ডিস্কাউণ্ট কৰি 8,850 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব পিয়ৰ টছৰ যোৰা। আৰু এইযোৰ হৈছে হোৱাইটত কটন উলিৰ যোৰা। ইয়াৰ দাম হ'ব 2,250 টকা। 2,250 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব কটন উলিৰ যোৰা, 2,250 টকাত ল'ব পাৰিব। এইযোৰ হৈছে চাদৰখন নুনি, মেখেলাখন টচ আৰু ব্লাউজটো টচৰে হ'ব। এই কাপোৰযোৰ ল'ব পাৰিব 5,300 ৰুপিছত। আৰু এইযোৰ হৈছে কটন নুনি, খুবেই ধুনীয়া যোৰা। এই কাপোৰযোৰ ল'ব পাৰিব 2,250 টকা। 2,250 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব কটন নুনি যোৰা। এইযোৰ হৈছে চেমি নুনি, ইয়াতে গোটেই ফুলখিনি DMC কৰি ধুনীয়াকৈ কৰা হৈছে। এই কাপোৰযোৰ ল'ব পাৰিব 5,500 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে প্ৰিয় ড্ৰাই নুনিৰ যোৰা। এই কাপোৰযোৰ ল'ব পাৰিব 3,980 ৰুপিছ, 3,980 টকাত ধুনীয়াকৈ ল'ব পাৰিব প্ৰিয় নুনিৰ যোৰা। এইযোৰ হৈছে খুবেই ধুনীয়া কটন কেঁচা পাটৰ যোৰা। এই কাপোৰযোৰ ল'ব পাৰিব 2,600 ৰুপিছ, 2,600 টকাত ধুনীয়াকৈ ল'ব পাৰিব কটন নুনিৰ যোৰা। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা। ইয়াৰ দাম হ'ব 3,100 ৰুপিছ, 3,100 টকা। ধুনীয়াকৈ ল'ব পাৰিব পদ্মিনী কেঁচা পাটৰ যোৰা। এইখনো হৈছে পিয়ৰ টছৰ, গোটেই হলবডিত ফুল আছে, গামোচা হ'ব পিয়ৰ টছৰ। এইখন ল'ব পাৰিব 3,200 টকা। হয় নাই জানো 3,200? চাই দেচোন টেগটো, 3,200। এখন দামটো ভুল হৈছে দেই। এইযোৰ হৈছে কটন নুনি, চৰি, কটন কেঁচা পাটৰ যোৰা। এই কাপোৰযোৰ ল'ব পাৰিব 2,500 ৰুপিছ, 2,500 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ ধুনীয়া কাপোৰ, লাইট বেল পিংক কালাৰত বনোৱা হৈছে। 3,500 ৰুপিছত ল'ব পাৰিব, 3,500 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, কালাৰটো হ'ব এছ কালাৰ। এই কাপোৰযোৰ ল'ব পাৰিব 1,650 টকা, 1,650 ৰুপিছত ল'ব পাৰিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, কালাৰটো হ'ব এছ কালাৰ। এই কাপোৰযোৰ ল'ব পাৰিব 3,200 টকা, লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা। এই কাপোৰযোৰ ল'ব পাৰিব 1,850 টকা, ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে খুবেই ধুনীয়া চিল্ক কটনৰ যোৰা। এই কাপোৰযোৰ ল'ব পাৰিব 1,650 টকা, 1,650 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, ইয়াৰ দাম হ'ব 3,300 টকা। আৰু আমাৰ 18 আগষ্টলৈকে চেল চলি থাকিব। এই চেল থাকিব আমাৰ অনলাইন আৰু অফলাইন দুয়োটাতে, গতিকে আপোনালোকে যাৰ যেনেকৈ সুবিধা হয় ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, 1,650 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব। এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা। এই কাপোৰযোৰ ল'ব পাৰিব 4,500 ৰুপিছত, 4,500 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এইখনো হৈছে পিয়ৰ টছৰ গামোচা, এইখন গামোচা ল'ব পাৰিব 1,850 টকা। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, ইয়াৰ দাম হ'ব 1,650 টকা, 1,650 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, এই পিয়ৰ কটনৰ যোৰা ল'ব পাৰিব 1,850 ৰুপিছত, 1,850 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব 1,550 টকা। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, সৰু সৰু বিন্দি বুটা কৰা হৈছে। এই কাপোৰযোৰ ল'ব পাৰিব 1,850 টকাত, ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা, এই পদ্মিনী কটনৰ ধুনীয়া যোৰা ল'ব পাৰিব 4,900 ৰুপিছ, 4,900 টকাত ল'ব পাৰিব, লগতে ৰেডি টু ৱেৰ পাব।
আর যখন জয়েন হয়ে আছে লাইভ তো শেয়ার করবলে নেপাহরিব। এই হয়েছে পিওর টসর জোড়া, এই কাপড়যোর লব পারিব 6,800 রুপিস, 6,800 টাকা ধুনিয়াকি লব পারিব পিওর টসর জোড়া, 6,800 টাকাত লব পারিব। এইযোর দেখালো তো অকান, এইযোর হয়েছে পিওর টসর, খুবই তো পাহরিল বলে যাতকে নকবি মো খুঁটে যায়। এইযোর হয়েছে পিওর টসর জোড়া, এই কাপড়যোর লব পারিব 6,800 রুপিস। এইযোর হয়েছে পিওর কটনের ব্ল্যাকত, এই কাপড়যোর লব পারিব 1,850 টাকা, 1,850 রুপিস লব পারিব। এইযোর হয়েছে পিওর টসর, খুবই ধুনিয়া জোড়া, এই কাপড়যোর লব পারিব 6,900 রুপি, 6,900 টাকা ধুনিয়াকি লব পারিব। এইযোর হয়েছে পিওর কটনের জোড়া, এই কাপড়যোর লব পারিব 1,850 রুপিস, পটি কি কালার চাব আপনি। এইযোর হয়েছে পিওর টসর জোড়া, এই কাপড়যোর লব পারিব 6,600 টাকা, 6,600 রুপিস ধুনিয়াকি লব পারিব। এইযোর হয়েছে হোয়াইটত কটন কেঁচা পাটর জোড়া, মাল্টি কালার বুটা ধুনিয়াকি করা হয়েছে, এই কাপড়যোর রেডি টুয়ে নোহাকি লব পারিব 5,500 টাকা। আর এইযোর হয়েছে পিওর নুনি, এই কাপড়যোর লব পারিব 4,300 রুপিস, 4,300 টাকা ধুনিয়াকি লব পারিব এই পিওর নুনির ধুনিয়া জোড়া। এইযোর হয়েছে কটন নুনি, এই কাপড়যোর লব পারিব 2,250 টাকা, 2,250 টাকা ধুনিয়াকি লব পারিব। এইযোর হয়েছে পিওর ড্রাই নুনি, এই কাপড়যোর লব পারিব 4,800 রুপি, 4,800 টাকা ধুনিয়াকি লব পারিব। এইযোর হয়েছে খুবই ধুনিয়া হোয়াইটত কটন নুনি জোড়া, ইয়ার দাম হব 2,250 টাকা, 2,250 রুপিস ধুনিয়াকি লব পারিব। ব্ল্যাকত সিঙ্গল পটি লাগে, ইয়াতে দুটা আছে উলিয়াই দিবি দে। এইযোর হয়েছে পদ্মিনী কটনের গেরো জোড়া, এই কাপড়যোর লব পারিব 3,050 রুপিস, লগতে রেডি টুয়ে পাব, 3,050 রুপিস রেডি টুয়ে থাকিব। ইয়াতে এই ডুম খাই আছে সেখানে তো ধরব পা নাই, দুটামান এনেকে কই থাকুন, এটো সাইডে এটো সাইডে, সেখানে ধরব পা নাই, গোটে গেল একালগত একদম এডুম হয়ে আছে যে আন উলিবান হেঠাকটু উলিয়াই দেছুন তেতিয়া পাই যাবি। আও এটা আছে, আর এইযোর হয়েছে কটন নুনি জোড়া, এই কটন নুনি জোড়া লব পারিব 2,250 টাকা, লগতে রেডি টুয়ে পাব। এইযোর হয়েছে খুবই ধুনিয়া মাটিশালর নুনি গাড়ি দিয়া জোড়া, ইয়াতে অকনমান গই গেরো ডিজাইন করা হয়েছে, এই কাপড়যোর লব পারিব 3,400 রুপিস, 3,400 টাকাত লব পারিব। আমার গুয়াহাটীত লব পারিব গুয়াহাটীর বেলতলা ওয়ারলেস KFC অপজিটত, এইটো হয়েছে ব্ল্যাক কালারের পটি, যে কোনো উকাথানতে লগাই লব পারিব, মাল্টি কালার বুটা ধুনিয়াকি করা হয়েছে, এই পটি বাড়িটো লব পারিব 1,950 টাকা। এইযোর হয়েছে কটন নুনি, কালারটো হব এস কালার, এই কাপড়যোর লব পারিব 2,250 টাকা, 2,250 রুপিস ধুনিয়াকি লব পারিব কটন নুনি জোড়া। এইটো হয়েছে মাটিশালর নুনি গাড়ি দিয়া উকাথান হিসাবে লওয়া হয়েছে এইটো, আর ইয়াতে আপনাদের যিকোনো পটি পাড়ি যদি লগাই লয় তেতিয়া খুবই ধুনিয়া দেখিব, এটো লব পারিব 2,500 টাকা। আর এইযোর হয়েছে কটন নুনি, কালারটো হব বটল গ্রিন কালার, গুণা আর সূতা ফুল ধুনিয়াকি করা হয়েছে, 2,250 টাকার রেডিটুয়ে পাব। এটো হয়েছে ব্ল্যাক কালারের পটি পাড়ি, এটো লব পারিব 1,950 রুপিস, মাল্টি কালার বুটা ধুনিয়াকি করা হয়েছে। এইযোর হয়েছে সেমি নুনি, খুবই ধুনিয়া জোড়া, এই কাপড়যোর লব পারিব 6,000 লব পারিব। এইযোর হয়েছে পিওর ডাইটসর জোড়া, এই কাপড়যোর লব পারিব 8,850 রুপিস, 8,850 টাকা ধুনিয়াকি লব পারিব। এইটো হয়েছে রিবি জোড়া, মেরুন কালার বনোয়া হয়েছে, এই রিবি জোড়াটো লব পারিব 2,600 টাকা, 2,600 টাকা ধুনিয়াকি লব পারিব পদ্মিনী কটনের রিবি জোড়া। এখনো হয়েছে পদ্মিনী কটনের পাজকর সিঙ্গল চাদর, কিন্তু অরিজিনাল পাজকর চাদর এখনহে হয়, এখন লব পারিব 1,600 টাকা। এইযোর হয়েছে সিল্ক কটনের জোড়া, ইয়ার দাম হব 1,650 টাকা, 1,650 টাকা ধুনিয়াকি লব পারিব সিল্ক কটনের জোড়া। আর অহা কাইলে আমি মর্নিং লাইফটো পাটর কাপড় দেখাম বলে ভাবিছিলাম,
কাইলৈ এজনীও ছুটি নাই, আকৌ কি হয় ক'ব নোৱাৰোঁ বাৰু, তথাপি ভাবি আছোঁ অহা কাইলৈ মৰ্ণিং লাইভত দেখুৱাম বুলি। চেমি নুনি মানে নুনি কি সূতা বোৱা হয়, এইযোৰ হৈছে পিয়ৰ নুনি, 4100 ৰুপিছত ল'ব পাৰিব। আপোনাৰ পদ্মিনী কটনত যিটো নুনি বোৱা হয় ন, সেইটো আমি চেমি নুনি বুলি কওঁ, বেলেগে বেলেগ নাম দি কয় আৰু। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, 1650 টকাত ধুনীয়াকৈ ৰেডি কৰি থাকিব। তাৰপৰি পিয়ৰ এৰী ষ্টল মুগা কালাৰ হ'ব নেকি, মুগা কালাৰত নহ'ব, ডাইৰেক্ট এৰী সূতা এৰীতে আহিব। ষ্টল বহুতখিনি ষ্টক আছে, কিন্তু কেতিয়াবা দেখুৱাম বুলি ভাবোঁ, আকৌ কি হয় এতিয়া গৰম দিনখনত যদি আকৌ ষ্টল দেখুৱাওঁ কোনে কোনে কি কি ক'ব পাতা নাই, সেইকাৰণে নেদেখুৱাওঁ। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এই কাপোৰযোৰ ল'ব পাৰিব 1650 টকা, 1650 টকা ধুনীয়াকৈ ল'ব পাৰিব। বাকী ষ্টলবোৰ আমি বহুত ধুনীয়াকৈ দহি কৰি ৰেডি কৰি থৈ দিছোঁ। এইযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ কটনৰ যোৰা, ইয়াৰ দাম হ'ব 1850 টকা। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, 1650 টকাত ধুনীয়াকৈ ল'ব পাৰিব। চিল্ক কটনৰ যোৰা 1650 টকাত ল'ব পাৰিব। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933। এইযোৰ হৈছে পিয়ৰ কটনৰ খুবেই ধুনীয়া যোৰা, এই কাপোৰযোৰ ল'ব পাৰিব 1850 টকা। চেমি নুনি নেভি ব্লু কালাৰ আছে নেকি, নেভি ব্লু কালাৰ নহ'ব চেমি নুনি। এইযোৰ হৈছে পিয়ৰ নুনি খুবেই ধুনীয়া যোৰা, এই কাপোৰযোৰ ল'ব পাৰিব 4300 ৰুপিজ। আৰু এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব 1650 টকা, 1650 ৰুপিজত ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে পিয়ৰ নুনি, এই কাপোৰযোৰ ল'ব পাৰিব 4300 ৰুপিজ, 4300 টকা ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটন, এই কাপোৰযোৰ ল'ব পাৰিব 1650 টকা। ৰেচমি পাত আছে যদি দেখুৱাবা প্লিজ, আজি যে আমি লাইভত একেবাৰে কমকৈ কাপোৰ লৈছোঁ যিহেতু আমাৰ ষ্টাফো কম আছে আৰু আলহীও অকণমান ইটো ভিৰ হৈ আছে, গতিকে ভাবিলোঁ লাইভটো অকণমান সোনকালে কৰি মেলি আকৌ আমি কামে কামে লাগি যাব লাগিব, সেইকাৰণে লাইভত একেবাৰে কাপোৰ কমকৈ লৈছোঁ আজি। এইযোৰ হৈছে পিয়ৰ টছৰ, 6900 টকাত ল'ব পাৰিব ইয়াৰ আগৰ টছৰ কাপোৰযোৰ। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এই কাপোৰযোৰ ল'ব পাৰিব 1650 টকা। এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা, য়েৰ' ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে, এই কাপোৰযোৰ ল'ব পাৰিব 3050 ৰুপিজ, 3050 ৰুপিজত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, গুণা আৰু সূতা ফুলত ধুনীয়াকৈ কৰা হৈছে, ইয়াৰ দাম হ'ব 1650 টকা। এইযোৰ হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা, দুখনমান এৰী ষ্টল দেখুৱাবা নেকি, ৰ'ব দেই চাই লওঁ। এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা, চেল বৰ্ডাৰ কৰি খুব ধুনীয়াকৈ বনোৱা হৈছে, এই কাপোৰযোৰ ল'ব পাৰিব 7350 ৰুপিজত। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব 1650 টকা। আৰু এইযোৰ হৈছে ৰেচমি পাটৰ খুবেই ধুনীয়া যোৰা, ইয়াতে DMC ৱৰ্ক কৰি খুব ধুনীয়াকৈ বনোৱা হৈছে। আৰু মিচিং ডিজাইন বুলি ক'লে বহুতে ভাবে চাগে কাপোৰযোৰ গৰমৰ দিনত পিন্ধিব নোৱাৰিম, এনেকুৱা ঊলেদি বনাইছে এনেকুৱা টাইপ বুলি মনটোতে মানে এনেকুৱা এটা চিন্তা আহি যায়, কিন্তু নহয়, এইটো একেবাৰে লাইট ৱেইট হ'ব। এই কাপোৰযোৰ ল'ব পাৰিব 10200 ৰুপিজ। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, গুণা আৰু সূতা ফুলত ধুনীয়াকৈ কৰা হৈছে, 1650 টকাত ল'ব পাৰিব। যদিও লাইভত মই এতিয়া এৰী ষ্টল দেখুৱাব নোৱাৰোঁ জেচমিন বা, তেতিয়া মই হয়তো দোকান বন্ধ কৰাৰ আগে আগে এটা ৰিলো বনাই দিওঁ, আপুনি ৰিলত চাই মেলি হোৱাটছএপত দি দিব দেই। এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা, 6900 টকাত ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ খুবেই ধুনীয়া যোৰা, এই কাপোৰযোৰ ল'ব পাৰিব 1650 টকা, 1650 টকা ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা, 1650 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা, এই কাপোৰযোৰ ল'ব পাৰিব 6900 টকা, 6900 ৰুপিজত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা, ধুনীয়াকৈ ৰেডি কৰি থোৱাই আছে, এই কাপোৰযোৰ ল'ব পাৰিব 6375 ৰুপিজত, 6375 ৰুপিজত ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এই কাপোৰযোৰ ল'ব পাৰিব 1650 টকা, 1650 টকা ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা, 1650 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা, এই কাপোৰযোৰ ল'ব পাৰিব
6,375 rupees pure tosser jura. 6,375 rupees silk cotton oil jura, $1,650 এজোৰ হৈছে ৰেশমী পাট নে ৰেশমী পাটৰ জুৰা ইয়াতে ডিএমসি ৱৰ্ক কৰি ধুনীয়াকৈ কৰা হৈছে একাপুজো লব পাৰিব 9500 rupees এজো হৈছে সিল্ক কটনৰ জুৰা একাপুজো লব পাৰিব 1650 টকা 1650 rupees ধুনীয়াকৈ লব পাৰিব এজোৰ হৈছে ৰেশমী পাট নে ৰেশমী পাটৰ জুৰা একাপুজো লব পাৰিব 9500 টকা 9500 টকা ধুনীয়াকৈ লব পাৰিব ৰেশমী পাটৰ জোৰা এজো হৈছে পিয়ৰ টছৰ খুবই ধুনীয়া জোৰা একাপুজো লব পাৰিব 6600 টকা লগতে ৰেডি টুৱে পাব কপাৰ গুণা আৰু গলিং গুণা ধুনীয়াকৈ কৰা হৈছে 6600 rupees লব পাৰিব এজো হৈছে কটন কেঁচা পাটৰ জোৰা ইয়াতে চেল বৰ্ডাৰ কৰি ব্ৰকেট ডিজাইনৰ ধুনীয়াকৈ বনোৱা হৈছে একাপুজো লব পাৰিব 3300 rupees এজো হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া জোৰা একাপুজো লব পাৰিব 8650 rupees লব পাৰিব এজো হৈছে পদ্মিনী কেঁচা পাটৰ জোৰা কালাৰটো হ'ব ক্ৰীম কালাৰ একাপুজো লব পাৰিব 3300 rupees 3300 টকা ধুনীয়াকৈ লব পাৰিব এজোৰ হৈছে খুবেই ধুনীয়া কটন নুনি জোৰা এই কটন নুনি জোৰা লব পাৰিব 2250 টকা লগতে ৰেডি টুৱে পাব এজোৰ হৈছে কটন নুনি এজোৰ লব পাৰিব 2250 rupees 2250 টকা ধুনীয়াকৈ লব পাৰিব এজোৰ হৈছে কটন নুনি একাপোৰ লব পাৰিব 2250 rupees আৰু এজোৰ হৈছে কটন নুনি জোৰা একাপোৰ লব পাৰিব 2250 টকা 2250 টকা ধুনীয়াকৈ লব পাৰিব কটন নুনি জোৰা এজোৰ হৈছে কটন নুনি কালাৰটো হ'ব শ্ৰীগিং কালাৰ আৰু ইয়াতে বেবি পিংকত ফুলবোৰ কৰি ধুনীয়াকৈ কৰা হৈছে একাপোৰ লব পাৰিব 2250 টকা এজোৰ হৈছে কটন কেঁচা পাটৰ খুবেই ধুনীয়া জোৰা দুমচুঙৰ ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে 5700 টকাত লব পাৰিব 5700 rupees ধুনীয়াকৈ লব পাৰিব আৰু অহাকাইলৈ চাগে আমি মৰ্ণিং লাইফটোত পাটৰ কাপোৰ লাইভ দেখুৱাম পাটৰ কাপোৰ দেখুৱাম গতিকে আপোনালোকে সেই লাইভটো মিছ নকৰিব আৰু আমাৰ সন্ধিয়া লাইভটো ইমানতে সামৰিছোঁ অহাকাইলৈ পুনৰ লগ পাম।